এইটুই মোক ভাল পাই যদি নিজে আহি নকয় কিয়? ভয়া তোৰ কৰবাৰ এখানে বাটে ল'ৰা ছোৱালী লাগে। দেখিছনে কথাবোৰ কেনেকে সলনি হৈ গ'ল? তাইহে এতিয়া মোক মুখৰ আগতে ভয়াটো বুলি ক'লে। কিয় মাতিছিলি সেইটো ক? তোক মই বিয়া কৰাম। কি কলি তই? মোক বিয়া কৰাম? তোক কিহে পাইছে হা? মোক একো পোৱা নাই, মোক খালি এটা কিছু লাগে। প্ৰথম দিনা সি কি কথা উলিয়ালে দেখিছ? সেইকাৰণে মই বিয়া নহয় নহয় বুলি কৈ থাকো। চব মতা মানুহৰ এটাই ধান্দা, কিছু এটা লাগে, পোৱালি এটা লাগে, কটন লাজ নাইকিয়া। কি কলি? কেচ ভুলা বৰা, এটা কি মোক 91 লাগিব। 91 ভেদা লাগিলি যে, সেইটো কোন পদলি খোকা আহিছিল? মানে মানে কাৰ লগত তই ফেটেলি পুৰাণ মেলি আছিলি? অ' সি মানে আগৰে চিনাকি। আগৰ চিনাকি? আগতে চাগে তাক ঘাটে ঘাটে পানী খুৱাই থৈছ। তাৰ লগত কথা পাতিলে কি হয়? নোৱাৰ নোৱাৰ বুলি কৈছো নহয়। পাতিম, সি মোৰ প্ৰেমিক, মানে মই তাক আগতে ভাল পাইছিলো। মোৰ যাৰ লগতে মন যায় তাৰ লগতে কথা পাতিম। এয়াহে ছোৱালীৰ মহিমা, যি কৰ কৰি থাক। Who cares, Bula Bro?